নমস্কাৰ মই ঋতুৰাজ আৰু আপোনালোকে বাৰু ৱাটাৰকালাৰ লেণ্ডস্কেপ ড্ৰয়িং কৰেনে বা ৱাটাৰকালাৰ কৰেনে আপোনালোকে ৱাটাৰকালাৰ কৰোঁতে আপোনালোকৰ ড্ৰয়িংবোৰ প্ৰফেশ্যনেল নালাগে নেকি বা ড্ৰয়িংটো কৰে আপোনালোকে নিজৰ ফালৰ পৰা 100% দি ড্ৰয়িংটো কৰিব ড্ৰয়িংটো কৰাৰ পিছত ড্ৰয়িংটো মানে লেতেৰা হৈ যায় নেকি তো তেনেহ'লে আপোনালোকেও চাগে 4টা ভুল কৰি আছে যিকেইটা ভুল প্ৰায়ভাগ বিগিনাৰ আৰ্টিষ্টে কৰে তো ভুলকেইটা কি বাৰু তো আজিৰ ভিডিঅ'টোত মই সেই ভুলকেইটাৰ বিষয়ে ক'ম লগতে এই ভুলকেইটা শুধৰাই আমি কেনেকৈ এটা ৱাটাৰকালাৰ ড্ৰয়িং সুন্দৰকৈ কৰিব পাৰিম তাৰ বিষয়ে ক'ম আৰু ভিডিঅ'টো শেষলৈকে চাব কাৰণ ভিডিঅ'টোৰ শেষত আপোনালোকলৈ মই এটা ডাঙৰ উপহাৰ ৰাখিছোঁ তো এভৰিৱান মই ডেম'টো ষ্টাৰ্ট কৰিছোঁ বিগিনাৰসকলে প্ৰথমতে এটা মানে বহুত ডাঙৰ মিষ্টেক কৰে তেওঁলোকে যেতিয়া ড্ৰয়িংটো আউটলাইনটো বনায় আউটলাইনটো বনাওঁতে তেওঁলোকে পুৰা ডাৰ্ককৈ বনাই দিয়ে আউটলাইনটো পুৰা মানে ডাৰ্ককৈ বনাই দিব নিজে মানে যিমান পায় প্ৰেছাৰ দি ডাৰ্ককৈ আউটলাইনটো বনাই দিব ইয়াতে মই এটা কলহ আঁকি আছোঁ বা ড্ৰ কৰিছোঁ আপোনালোক মই মিষ্টেকটো কৰি দেখাছোঁ যিসকল বিগিনাৰে প্ৰায়ভাগ বিগিনাৰে মানে মিষ্টেকটো কৰে তো প্ৰথমতে কি কৰিব তেওঁলোকে পেঞ্চিলটো দি পুৰা ডাঠকৈ মানে নিজৰ ফালৰ পৰা 100% মানে পুৰা প্ৰেছাৰ দি কি কৰিব তেওঁলোকে ড্ৰয়িংটো কৰিব ড্ৰয়িংটো যেতিয়া মই এনেকৈ ডিচিশ্যন বহুত ডাৰ্ককৈ কৰি দিছোঁ তেওঁলোকে এনেকৈ ড্ৰয়িংটো কৰি ল'ব ড্ৰয়িংটো কৰাৰ পিছত যেতিয়া কি হ'ব তেওঁলোকে তাত কালাৰ দিব আপোনালোকক মই কালাৰ দেখাম এতিয়া প্ৰথমে ড্ৰয়িংটো কৰি ল'লোঁ মই ড্ৰয়িং মানে হৈছে আউটলাইন আচলতে ড্ৰয়িংটো হৈছে এটা বহুত ডাঙৰ শব্দ ঠিক আছে এতিয়া মই চিম্পল এটা আউটলাইনহে কৈছোঁ এইটোক বহুলোকে কয় ড্ৰয়িং বুলি কিন্তু ড্ৰয়িং এটা বহুত ডাঙৰ কনচেপ্ট হয় ত' এতিয়া মই কালাৰটো দি দিছোঁ মই অৰেঞ্জ কালাৰটো ব্যৱহাৰ কৰিছোঁ ৰেডৰ অলপ য়েল্ল' দিছোঁ কিন্তু বেছিভাগ ৰেডেই দিছোঁ কালাৰটো মই ক'ব যোৱা নাই এতিয়া মই যে কালাৰটো কৰিছোঁ কালাৰটো কৰোঁতে কি হৈছে দেখিছেনে বাৰু যিবোৰ যে আউটলাইনবোৰ ৰঙৰ ভিতৰতে দেখা পাই আছোঁ তুমি কিয় দেখা পাইছোঁ দেখা পোৱা কাৰণ এটাই কাৰণ ৱাটাৰ কালাৰটো হৈছে এটা ট্ৰান্সপেৰেণ্ট বা স্বচ্ছতা মিডিয়াম ৱাটাৰ কালাৰটো কৰিলে ইটো লেয়াৰ পিছত সিটো লেয়াৰ দেখা পায় কাৰণ ৱাটাৰ কালাৰটো হৈছে এটা ট্ৰান্সপেৰেণ্ট মিডিয়াম এই ট্ৰান্সপেৰেণ্ট মিডিয়াম হোৱাৰ বাবে আমি কি কৰিলোঁ ড্ৰয়িংটো যেতিয়া ডাৰ্ককৈ কৰি দিলোঁ ডাৰ্ককৈ কৰাৰ বাবে আমি সেই আউটলাইনবোৰ দেখি আছোঁ দেখিছানে সেয়েহে যেতিয়া তোমালোকে যিকোনো এটা ড্ৰয়িং কৰিবা পাতলাকৈ কৰিব লাগিব মই তোমালোকক এতিয়া পাতলাকৈ কৰি এটা এক্সাম্পল দি আছোঁ এতিয়া মই ডাৰ্ককৈ মই অলপ ৰং দিছোঁ নহয় ৰং দিয়াৰ পিছতো একেই হৈ আছে তো এতিয়া মই এটা পাতলাকৈ এটা বনাম লাইটকৈ এটা মই আউটলাইন বনাইছোঁ এতিয়া একেটা কলহে বনাম সেই কলৰটো এবাৰ লাইটকৈ বনাইছোঁ দেখিছেনে বাৰু প্ৰথমতে ডাৰ্ককৈ বনাইছিলোঁ এতিয়া লাইটকৈ মই চলিউশ্যনটো দি আছোঁ যেতিয়া তোমালোকে ৱাটাৰ কালাৰ ড্ৰয়িং কৰিবা বা বেলেগ ড্ৰয়িং কৰিবা সকলোবোৰ ড্ৰয়িঙতে সদায় লেয়াৰিঙত কাম কৰিব লাগে প্ৰথমতে আউটলাইনটো বনাওঁতে একেবাৰে পাতলকৈ বনাবা তেতিয়া কি হয় ড্ৰয়িঙৰ যোনটো এজটো সেই এজটো ক্লিয়াৰ হয় এটা শ্বাৰ্পনেছ লুক আহে এতিয়া মই একেটা কালাৰ ব্যৱহাৰ কৰিম অলপমান ডাৰ্ক হৈ গ'ল কালাৰটো কাৰণ তাত মানে ব্লু কালাৰটো মিক্স কৰি দিলোঁ মই সেইটো কথা নহয় তো এতিয়া মেইন কথাটো চোৱা এতিয়া যেতিয়া মই আউটলাইনটো পাতলাকৈ বনালোঁ সেই পাতলাকৈ বনোৱাৰ কাৰণে এজটো দেখিছেনে বাৰু এজটো ব্ৰাউণ্ডাৰীটোত কি হৈছে মানে কালাৰটো দিয়াৰ পিছত আউটলাইনটো দেখা পাই থকা নাই ডাইৰেক্ট কালাৰত ট্ৰান্সপেৰেঞ্চিটো দেখিছে হয় নহয় প্ৰথম ড্ৰয়িংটোত কি আছিলে আউটলাইনটো এতিয়াও দেখাই পাই আছে কিন্তু ছেকেণ্ডত বনোৱা ড্ৰয়িংটোত কি হৈছে আউটলাইনটো দেখা পোৱা নাই ইয়াৰ চলিউশ্যন এইটোৱে সেয়েহে তোমালোকে যেতিয়া ড্ৰয়িং কৰিবা ৱাটাৰ কালাৰে হওক যি ড্ৰয়িং নকৰা কিয় প্ৰথমতে সদায় লাইট পেঞ্চিল দি প্ৰেছাৰটো লাইটকৈ দিবা তেনেকৈ আউটলাইনটো বনাবা দেখিছেনে বাৰু এতিয়া কি সুন্দৰকৈ হৈছে তাত আউটলাইনটো দেখা পোৱা নাই এইটো প্ৰথম মিষ্টেক ঠিক আছে এতিয়া তোমালোক ছেকেণ্ড মিষ্টেকটো ক'ম ছেকেণ্ড মিষ্টেকটোৰ কাৰণে মই দুটা গ্লাছ ড্ৰ কৰিছোঁ এতিয়া ছেকেণ্ড মিষ্টেকটো কি জানানে বাৰু বহুত ডাঠ কালাৰ প্ৰথমতে ব্যৱহাৰ কৰি দিয়ে বিগিনাৰসকলে তেওঁলোকে যেতিয়া ড্ৰয়িংটো কৰিব ড্ৰয়িংটো কৰাৰ পিছত তেওঁলোকে লেয়াৰিঙত কাম নকৰে একেবাৰতে মানে তেওঁলোকে কি কৰে বহুত ডাঠকৈ কালাৰ এটা দি দিয়ে এতিয়া প্ৰথমতে মিষ্টেকটো মই কৰি দেখাম তাৰপিছত মই চলিউশ্যনটো দিম প্ৰথমতে কি কৰিছোঁ মই ডাৰ্ক কালাৰ এটা লৈছোঁ ব্ৰাউন কালাৰ এটা লৈছোঁ ব্ৰাউন কালাৰ অলপ ৰেড মিক্স আছে তো মই যিমান পাৰোঁ ডাৰ্ককৈ কৰিবলৈ চেষ্টা কৰিছোঁ ভুলটো কৰি দেখাইছোঁ তোমালোকক মানে বহু কেইজন বিগিনাৰ আৰ্টিষ্টে এই কামটো কৰে তেওঁলোকে প্ৰথমতে পুৰা ডাৰ্ককৈ কালাৰটো কৰি দিছে মই এটা গ্লাছটো বনাই লৈ তাত মই পুৰা ডাৰ্ককৈ কালাৰ এটা কৰি দিছোঁ ছাইডত থকা ড্ৰয়িংটোত মই পাতলা কালাৰ এটা দিছোঁ পাতলা কালাৰটো দি মই কি কৰিম গ্লাছটোত ৰংটো কৰি দিম
এতিয়া মই ছেকেণ্ডৰ যোনটো মই গ্লাছত ৰং কৰি আছোঁ এইটো মই পানীৰ পৰিমাণ বেছিকৈ লৈছোঁ, ৰঙৰ পৰিমাণ কমকৈ লৈছোঁ। এনেকৈ অলপ মই হাইলাইটেড জেগা এৰি থৈ যাম, ঠিক আছে, হাইলাইটেড জেগাবোৰ এৰি থৈ যাম। বহুলোকে সেইবোৰ ধ্যান নিদিয়ে, এই মিষ্টেকটো কৰে, মানে প্ৰথমতে তেওঁলোকে পূৰা ডাৰ্ককৈ কালাৰ এটা কৰি দিব। ডাৰ্ককৈ কালাৰ কৰি দিয়াৰ কাৰণে কি হ'ব, পিছত যদি কিছুমান জেগাত যদি লাইট কৰিবলগীয়া হয় সেইটো লাইট কৰিব নোৱাৰে। এতিয়া দিয়াৰ পিছত মই সেইটো শুকাব দিলোঁ, শুকোৱাৰ পিছত মই পুনৰ কৰিছোঁ এতিয়া কালাৰবোৰ। এতিয়া মই পুনৰ কিয় কৰিব পাৰিছোঁ, কাৰণ কিছুমান জেগাত ডাৰ্ক থাকে, গ্লাছটোৰ ভিতৰ অংশখিনিত আমি ডাৰ্ক দেখা পাওঁ বাহিৰৰ পৰা চালে। এতিয়া সেইটো কৰিবলৈ হ'লে কি কৰিব লাগিব, আমি লেয়াৰিঙৰ কামটো কৰিব লাগিব। যদি লেয়াৰিঙত নকৰোঁ, ডাইৰেক্ট যদি প্ৰথমতে মই ডাৰ্ক কালাৰ দি দিলোঁহেঁতেন, মই এইটো কৰিব নোৱাৰিলোঁহেঁতেন, আৰু বাহিৰ অংশখিনি মই পাতলা কৰিব নোৱাৰিলোঁহেঁতেন, কাৰণ ৱাটাৰ কালাৰটো ট্ৰান্সপেৰেণ্ট মিডিয়াম বা স্বচ্ছতা মিডিয়াম। এই স্বচ্ছতা মিডিয়াম হোৱাৰ বাবে আমি সেইটো কাম কৰিব নোৱাৰিলোঁহেঁতেন, কাৰণ আমি একেবাৰে ডাৰ্ক কৰি দিলোঁ। ইয়াৰ বাবে পিছত লাইট কৰিব হ'লেও আমি লাইট কৰিব নোৱাৰিম। কিয় নোৱাৰিম, কাৰণ ৱাটাৰ কালাৰটো এটা স্বচ্ছতা মিডিয়াম। প্ৰথম লেয়াৰটো ওপৰ লেয়াৰটো মাজতে দেখা পাই থাকে। 3 নম্বৰ লেয়াৰ দিছোঁ, মই 3টা লেয়াৰ কৰিছোঁ, ঠিক আছে। 3টা লেয়াৰত মই গ্লাছটো বনাইছোঁ। এইটো কিয় কৰিব পাৰিলোঁ, কাৰণ মই কি কৰিছিলোঁ, লাইটটো ডাৰ্ক গৈ আছোঁ। প্ৰথমতে লাইটকৈ এটা কালাৰ দিলোঁ, তাৰপিছত লাহে লাহে মই ডাৰ্ক কৰি গৈ আছোঁ। সেয়েহে ৱাটাৰ কালাৰটো সদায় লাইটটো ডাৰ্ক যাব লাগে, একেবাৰতে পূৰা ডাৰ্ক কালাৰ এটা কৰি দিব নালাগে। দেখিছেনে বাৰু গ্লাছটো কি সুন্দৰ লাগিছে দেখিবলৈ। এতিয়া ছাইডত মই এতিয়া তেনেকৈ কৰিব নোৱাৰিম, কিন্তু মই ছাইডৰ প্ৰথম গ্লাছটো যে, সেই গ্লাছটোত মই এতিয়া ডাৰ্ক কালাৰ দিলেও মই হাইলাইটো কৰিব নোৱাৰিম, আৰু সেইটো নিচিনা ফিনিচিংটো নাহিব। কিয় নাহিব, কাৰণ প্ৰথমতে মই তাত ডাৰ্ক কালাৰটো দি দিলোঁ। ডাৰ্ক কালাৰ দিয়াৰ কাৰণে কি হ'ল, কিছুমান জেগাত লাইট দিবলগীয়া হ'ব, কিন্তু সেই জেগাত মই লাইট দিব নোৱাৰিম। কিয় নোৱাৰিম, কাৰণ ৱাটাৰ কালাৰটো হৈছে এটা ট্ৰান্সপেৰেণ্ট মিডিয়াম। সেয়েহে সদায় তোমালোকে কি কৰিবা, যেতিয়া ড্ৰয়িং কৰিবা, লেয়াৰিঙত কামটো কৰিবা, আৰু প্ৰথমতে লাইট কালাৰ দিবা। প্ৰথমতে লাইট কালাৰ দিবা, তাৰপিছত লাহে লাহে ডাৰ্ক কালাৰলৈ গৈ থাকিবা। 3 নম্বৰ মিষ্টেকটো হৈছে এজবোৰ চাফা নোহোৱা, অপৰিষ্কাৰ বাউণ্ডেৰী। এইটো হৈছে অপৰিষ্কাৰ বাউণ্ডেৰী দিছে বাৰু। প্ৰথমতে মই 2টা শ্বেপ বনালোঁ, যিকোনো শ্বেপ হয়, মই উদাহৰণটো দিবৰ কাৰণে তোমালোকক মই যিকোনো এটা শ্বেপ লৈছোঁ। ড্ৰয়িঙত তোমালোকে প্ৰায়ভাগ বিগিনাৰ আৰ্টিষ্টে মানে ভুলটো কৰে, তেওঁলোকে যোনটো এজটো বা ড্ৰয়িংটোৰ বাউণ্ডেৰী লাইনটো যে, সেই বাউণ্ডেৰী লাইনটো তেওঁলোকে অখা দখা কৰি থৈ দিয়ে, পূৰা শ্বাৰ্পকৈ নবনায়, ৰংবোৰ চিনৰ বাহিৰত গুচি যায়। এইটো কিয় হয় জানেনে বাৰু, কাৰণ তোমালোকে কি কৰা, ব্ৰাছটো ভালকৈ নধৰা, আৰু সেই বাউণ্ডেৰী ওচৰ পালে সদায় ব্ৰাছটো কামটো লাহে লাহে কৰিব লাগে। এইটো ঠিক কৰিব তোমালোকে এটা কাম কৰিবা, ব্ৰাছডাল ওচৰৰ পৰা ধৰিবা, ওচৰৰ পৰা ধৰি ব্ৰাছডাল থিয়কৈ ল'বা, এনেকৈ পেলোৱা নিচিনা নল'বা, ব্ৰাছডাল থিয়কৈ ল'বা। থিয় কৰি বাউণ্ডেৰী লাইনটোত লাহেকৈ ৰংটো কৰি দিবা, যাতে ৰংটো বাহিৰত নাযায়। যেনেকৈ মই কৈছোঁ দেখিছানে বাৰু, প্ৰথমতে এটা লাইন দি লৈছোঁ, লাইন দিয়াৰ পিছত তাৰ ভিতৰত ৰংটো কৰি দিছোঁ। এইটো কৰিলে তোমালোকৰ ড্ৰয়িঙৰ যোনবোৰ এজ বা বাউণ্ডেৰীটো, সেইটো শ্বাৰ্প এণ্ড ক্লিয়াৰ হ'ব। এইটো হৈছে 3 নম্বৰ মিষ্টেক, যিকেইটা প্ৰায় কমন মিষ্টেক, মানে প্ৰায়ভাগ বিগিনাৰ আৰ্টিষ্টে কৰে। এইকেইটা ধ্যান দিবা, এইকেইটা পইণ্ট। আৰু সেই প্ৰেক্টিছ কৰিবলৈ এনেকুৱা লাইন বনাব পৰা, যেনেকৈ মই এটা লাইন বনাইছোঁ, পানী আৰু ৰং ল'বা, ৰঙত তেনেকৈ লাইনবোৰ বনাবা। এতিয়া 4 নম্বৰ মিষ্টেক, এইটো আটাইতকৈ ডাঙৰ মিষ্টেক, এটা লেয়াৰ নুশুকোৱাকৈ তাৰ ওপৰত পুনৰ কাম কৰে বিগিনাৰ আৰ্টিষ্টসকলে, ঠিক আছে। তেওঁলোকে এটা লেয়াৰ দিয়াৰ পিছত সেইটো লেয়াৰ শুকাব নিদিয়ে, তাৰ ওপৰত পুনৰ কাম কৰি দিয়ে। এতিয়া মই এটা চিম্পল এটা লেণ্ডস্কেপ ড্ৰয়িং বনাই আছোঁ, আকাশখন বনাই তাত মই তলত বন অলপ দি দিছোঁ। তো এইটো লেয়াৰ মই এতিয়া শুকাব দিয়া নাই, ঠিক আছে। যিসকল বিগিনাৰ আৰ্টিষ্ট তেওঁলোকে ভুলটো কৰে, এটা লেয়াৰ দিয়াৰ পিছত সেইটো লেয়াৰটো শুকাব নিদিয়ে, সেই তলৰটো শুকাব নিদিয়ে। এতিয়া মই নুশুকোৱাকৈ যেতিয়া তাত মই ৰংটো কৰি দিলোঁ, ঘৰ এটা দিছোঁ মই, সেই ঘৰটোৰ ছাদখন বা টিংখিনি মই দি দিছোঁ। তাত দিয়াৰ কাৰণে কি হৈছে দেখিছেনে বাৰু, চাৰিওপিনে ব্লাৰ হৈ গৈছে, চব পিনে ৰংখিনি ওলাই গৈছে। ওলাই কিয় গৈছে, কাৰণ এতিয়া প্ৰথম ষ্টেজটো তিতা হৈ আছে, পেপাৰখন তিতা হৈ আছে। তিতা হোৱাৰ কাৰণে ৰংটোৱে চব পিনে মানে বিখৰি যাবলৈ জেগা পাইছে। গছডাল দিছেনে বাৰু, গছকেইডাল মই দিলোঁ, কেনেকৈ ব্লাৰ হৈ গ'ল। এইটো এইকাৰণেই হৈছে, কাৰণ মই শুকাব নিদিলোঁ। এতিয়া 2 নম্বৰত এটা মই কৈ দেখাওঁ আপোনালোকক। একেটা ছবিয়ে প্ৰথমতে মই আকাশখন আৰু বনখিনি দি ল'ম, বনখিনি দি এতিয়া মই সেইখিনি শুকাব দিম। শুকাব দিয়াৰ পিছত কি হ'ব চাব আপোনালোকে, শুকাই গ'ল। এতিয়া প্ৰথম ড্ৰয়িংটো কি হ'ল দেখিছেনে বাৰু, গোটেইটো ব্লাৰ হৈ গ'ল। কিন্তু এই ছাইডত বনোৱা ড্ৰয়িংটো কি হ'ল, মই শুকাব দিলোঁ। শুকাব দিয়াৰ কাৰণে যেতিয়া মই তামোল গছ বা নাৰিকল গছ দিলোঁ, দিয়াৰ কাৰণে কি হৈছে দেখিছেনে বাৰু, চিম্পলি অলপ টাইম ৰখি শুকাব দিয়াৰ কাৰণে এতিয়া পূৰা শ্বাৰ্প ডিটেইল আহিছে। ছাইডত থকা ছবিটো পূৰা ব্লাৰ হৈ গ'ল, দেখিবলৈ লেতেৰা হৈ গ'ল, কাৰণ মই শুকাব দিয়া নাছিলোঁ।
কিন্তু এতিয়া মই ৰাইট ছাইডত থকা ড্ৰয়িংটো মই শুকাব দিলোঁ 2 মিনিট শুকাব দিলোঁ 2 মিনিট শুকাই মই পুনৰ ৰংটো কৰিছোঁ এতিয়া দেখিছেনে বাৰু কি শ্বাৰ্পনেছ এটা আহিছে বৰ ডিটেইল এটা আহিছে দেখি ক্লিয়াৰ লাগিছে ছবিটো দেখিবলৈ তো এইটো সকলোকে ডাঙৰ মিষ্টেক প্ৰায়ভাগ বিগিনাৰ আৰ্টিষ্টে কৰে তেওঁলোকে যেতিয়া ড্ৰয়িংটো কৰে ৱাটাৰকালাৰ প্ৰথম লেয়াৰ দিয়াৰ পিছত সেইটো শুকাব নিদিয়ে নুশুকাকৈ তাত কৰি যায় কাগজখনো বেয়া হৈ যায় ড্ৰয়িংটো বেয়া হৈ যায় সেয়েহে আপোনালোকে এইটো কাম কৰিব ড্ৰয়িং এটা কৰাৰ সময়ত লেয়াৰিঙত কাম কৰিব প্ৰথমতে লাইট ৰং দিব এই যিকেইটা মই মিষ্টেক ক'লোঁ এই মিষ্টেককেইটা ধ্যান দিব প্ৰথমতে লাইট ৰং দিব লাইট ৰং দি সেইটো শুকাব দিব প্ৰথম লেয়াৰটো দিয়াৰ পিছত তাৰপিছত ছেকেণ্ড লেয়াৰত কাম কৰিব দেখিছেনে বাৰু এতিয়া কি সুন্দৰকৈ এটা লেণ্ডস্কেপ ড্ৰয়িং হৈ গ'ল চিম্পল সুন্দৰ হৈছে এইটো এইকাৰণেই হ'ল কাৰণ মই প্ৰথম লেয়াৰটো দিয়াৰ পিছত সেই লেয়াৰটো শুকাব দিলোঁ এতিয়া আপোনালোকে এই লেয়াৰটো দিয়াৰ পিছত যদি লেয়াৰ কৰিব বিচাৰে তেনেহ'লে এই লেয়াৰটো শুকাব দিব তাৰপিছত আৰু লেয়াৰ কৰিব এনেই ৱাটাৰকালাৰ আমি 3টা লেয়াৰত কৰোঁ যিসকল প্ৰফেচনেল আৰ্টিষ্ট আছে তেওঁলোকেতো বহুত লেয়াৰত ডিটেইলত কামবোৰ কৰে এই ৱাটাৰকালাৰ চিম্পল স্কেটছবোৰ 3টা লেয়াৰতে কৰা হয় যদি আপুনি এই ভুলবোৰ শুধৰাই এটা ৱাটাৰকালাৰ লেণ্ডস্কেপ ড্ৰয়িং অতি সুন্দৰকৈ কৰিম বুলি ভাবিছে তেনেহ'লে সকলোবোৰ আৰ্টিষ্টলৈ মোৰ এটা বিশেষ উপহাৰ কাৰণ উপহাৰটো কি হৈছে মোৰ ৱাটাৰকালাৰ লেণ্ডস্কেপ ড্ৰয়িঙৰ ছিৰিজটো এতিয়া হৈ পৰিছে সম্পূৰ্ণৰূপে ফ্ৰী আৰু এই ছিৰিজটোত বা এই লেচনটোত আপোনালোকে ৱাটাৰকালাৰৰ কিছুমান মিষ্টেকৰ বিষয়ে গম পাব সেই মিষ্টেককেইটা নকৰি আমি কেনেকৈ এটা ৱাটাৰকালাৰ ড্ৰয়িং কৰিব লাগে কি টিপছ আৰু টেকনিক্সৰ আমি ধ্যান দিব লাগে এটা ৱাটাৰকালাৰ ড্ৰয়িং কৰোঁতে সেই গোটেইখিনি বিষয়ে আপোনালোকক ক'ম আৰু এই লেচনটো পাবলৈ এই ৱাটাৰকালাৰ ছিৰিজটো পাবলৈ আপোনালোকে এই নাম্বাৰটোত মেছেজ কৰিব নহ'লে আৰ্ট বুলি মেছেজ কৰি দিব বেলেগ একো লিখিব নালাগে আৰ্ট বুলি মেছেজ কৰি দিব লগালগ আপোনালোকে এই ছিৰিজটোৰ লিংক পাই যাব আৰু এটা কথা ধ্যান দিব এইটো কিন্তু লিমিটেড অফাৰহে প্ৰথম 15জন আৰ্টিষ্টৰ বাবে এই লেচনটো ফ্ৰী হ'ব সেয়ে সোনকালে মোক মেছেজটো কৰি দিয়ক আৰু এই লেচনটোৰ সুবিধা লওক আজিলৈ ইমানেই বাই বাই